নমস্কাৰ, মই নৱজ্যোতি বৰা। আপোনালোকে চাই আছে নতুন চিন্তা। প্ৰিয় দৰ্শক, আজি নতুন চিন্তাৰ জোনাকখৰা পদূলিৰ গান শিতানত আপোনালোকে শুনিবলৈ পাব জনপ্ৰিয় কবি অসীম বৰাৰ কবিতা ভাল পোৱা। আশা কৰিছো আপোনালোকে আকোৱালি ল'ব। কবিতাৰ শিৰোনাম ভাল পোৱা। তুমি হাত থলা মোৰ দুহাতত, মই চকু থলো তোমাৰ দুচকুৰ সাগৰত। মোৰ বুকুত গুজি দিলা তুমি তৰুৱা কদমৰ সুবাস, তৰা ফুলে চানি ধৰিলে আকাশ। খোজত খোজ থৈ মোৰ হৃদয় জুমি চালা তুমি, আৰু এখোজ দুখোজকৈ সেউজীয়া দুপৰীয়া গৈ থাকিলোঁ আমি ভাল পোৱাৰ মৃন্ময় বাটেদি। ভাল পোৱা হৃদয়ৰ সুগন্ধি উশাহ, জীৱনক চুই চোৱাৰ দুৰ্বাৰ হেঁপাহ। এয়া আছিল অসীম বৰাৰ কবিতা ভাল পোৱা। আৰু আপোনালোকৰ কবিতাসমূহ আমালৈ প্ৰেৰণ কৰিব পাৰে। আমি সাহিত্য অনুসাৰে আবৃত্তি কৰিবৰ বাবে চেষ্টা কৰিম। প্ৰিয় দৰ্শক, আপোনালোকে চাই আছে নতুন চিন্তা। যদি ফেচবুকত চাই আছে তেনেহ'লে আমাৰ নতুন চিন্তা পেজটো লাইক কৰিব, আৰু যদি ইউটিউবত চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।